হয় মন্ত্ৰী পীযুষ হাজৰিকাই বিস্ফোৰক মন্তব্য আগবঢ়াইছে যে শেহতীয়াকৈ লোকসভাৰ নিৰ্বাচনত উজনিত যোৰহাট সমষ্টি কংগ্ৰেছৰ তথা বিৰোধী ঐক্যমঞ্চৰ দখললৈ যোৱাৰ উপৰিও আন দুটা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ী হোৱাৰ পিছতে কংগ্ৰেছৰ যি উত্থান হৈছে আচলতে তাৰ পিছতে কংগ্ৰে এটা বিশেষ সম্প্ৰদায়ৰ লোক লোকে আচলতে খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ কৰা বুলি পীযুজ হাজৰিকাই মন্তব্য কৰিছে আৰু বিশেষকৈ সংখ্যালঘু তথা ইছলাম ধৰ্মীয় একাংশ লোকৰ প্ৰতি আঙুলি টোৱাইছে মন্ত্ৰী পীযুজ হাজৰিকাই আৰু ইয়াকে লৈ বৰ্তমান পীযুষ হাজৰিকাৰ মন্তব্যক লৈও প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাৰণ এটা বিশেষ সম্প্ৰদায়ক আঙুলি তোলাইছে যে কংগ্ৰেছৰ উত্থানৰ লগে লগে সেই বিশেষ সম্প্ৰদায়টোৱে সংখ্যাল আন যিসকল খিলঞ্জীয়া জনগোষ্ঠী আছে তেওঁলোকৰ ওপৰত আক্ৰমণ কৰি দলবদ্ধভাৱে আক্ৰমণ কৰিবলৈ আৰম্ভ কৰা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে বিগত চাৰি চাৰিটা বৰ্ষত তেনেধৰণৰ ঘটনা হোৱা নাছিলে কিন্তু শেহতীয়া লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছতে সেই বিশেষ সম্প্ৰদ সম্প্ৰদায়টোৰ একাংশই এনেধৰণে দলবদ্ধ আক্ৰমণ কৰিবলৈ সাহস কৰা বুলি মন্তব্য কৰিছে পিযু হাজৰিকাই মোৰ কাষত বৰ্তমান অখিল গগৈ আছে বিধায়ক কি ক'ব পিজুকে যি মন্তব্য কৰিছে মানে দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনত যেতিয়া ইপ্ছিত তেওঁলোকৰ বিজেপি দলৰ যিটো ইপ্ছিত যিটো লক্ষ্য বিজেপিৰ প্ৰতি মানুহৰ আস্থা যেতিয়া নেদেখিলে ফলাফল যেতিয়া ইপ্ছিত নাৱলম্ন নকৰিলে তেতিয়া বিজেপি দলটো সাংঘাতিক ধৰণে শংকিত হৈ পৰিছে ক'বলৈ গ'লে দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনত অসমত বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ ফলাফলে আচলতে হিমন্ত বিশ্ব শৰ্মা আৰু পীযুষ হাজৰিকাৰ নিচিনা মানুহবিলাকক এনেকুৱা এটা ঝাটকা দিছে যে সেই ট্ৰমাটোৰ পৰা তেওঁলোক উঠিব পৰা নাই যেতিয়া ট্ৰমাটোৰ পৰা অলপ হাৰ পাইছে তেওঁলোকে তেওঁ সেই ঝাটকাটোৰ পৰা যেতিয়া অকণমান অব্যাহতি পাইছে লগে লগে তেওঁলোকে এটা এটা চিৎকাৰ আৰম্ভ কৰিছে যে চিৎকাৰ আৰম্ভ কৰিছে যে তেওঁলোকে যে এটা বিশেষ সম্প্ৰদায়ৰ কাৰণে আজি বিশেষ সম্প্ৰদায় মানে মানে সাংঘাতিক ধৰণে মানে উৎসাহিত হৈছে এইবাৰ বিজেপি সৰাৰ লগে লগে মুছলমানসকল সাংঘাতিক ধৰণে উৎসাহী হৈছে বুলি আৰু মুছলমানসকলে সাংঘাতিক ধৰণৰ কিছুমান সংঘটনা সংঘটিত কৰিছে বুলি তেওঁলোকে এক মানে এই এই উৎসাহত তেওঁলোকে এই এই ঘটনা সংঘটিত কৰা বুলি তেওঁলোকে প্ৰচাৰ কৰিব খুজিছে এইটো বেলেগ একো নহয় এইটো হ'ল দুহেজাৰ চৌব্বিছ চনত বিজেপি খুব বেয়াকৈ সৰাৰ এইটো এটা চাইড এফেক্ট বিজেপিয়ে এতিয়া ষ্ট্ৰেটেজি লৈছে যে তেওঁলোকৰ ভুৱা উন্নয়নী প্ৰচাৰে আৰু মানুহক কেতিয়াও মানে মুগ্ধ নকৰে মানুহে বিজেপিক বেয়া পাইছে বিজেপিক বিদায় দিবৰ কাৰণে মানুহ উন্মুখ হৈ পৰিছে আৰু এতিয়া একমাত্ৰ ৰাস্তাটো হ'ল বিজেপিৰ প্ৰতি আস্থা ঘূৰাই আনিবৰ কাৰণে বিজেপিৰ প্ৰতি ভোট ঘূৰাই আনিবৰ কাৰণে একমাত্ৰ ৰাস্তাটো হ'ল যে মানুহক আকৌ হিন্দু মুছলমানৰ ৰাজনীতিলৈ লৈ যোৱা ধৰ্মীয় উন্মাদনাৰ সৃষ্টি কৰা হিন্দু মুছলমানৰ ৰাজনীতি কৰি আপোনাৰ আপোনাৰ পলাৰাইজেশ্যন কৰি ধৰ্মীয় মানে এনেকুৱা ধৰণৰ বিভাজন কৰি তেওঁলোকে এই কাম কৰিবৰ কাৰণে চেষ্টা কৰিছে আটাইতকৈ ডাঙৰ কথা যে আগতে ধৰ্মীয় পলাৰাইজেশ্যন কৰিবৰ কাৰণে এ আই ডি এফক তেওঁলোকে লগত লৈছিলে এইবাৰ এ আই ডি এফকো এনেকুৱা ৰাইজে মাৰ দি দিলে যে এ আই ডি এফে এতিয়ালৈকে উঠিবই পৰা নাই আপোনাৰ আপোনালোকে নিশ্চয় দেখিছে যে বিজেপিয়ে অলপ ত্ৰমাৰ পৰা অকণমান উঠি লৈ এনেকে মানে হাৰ পাইছে কিন্তু এ আই ডি এফে এতিয়ালৈকে হাৰেই পাব পৰা নাই গতিকে এ আই ডি এফক লৈ পলিটিক্সটো কৰিব পৰা নাই কাৰণে এইবাৰ ডাইৰেক্টলি তেওঁলোকে হিন্দু মুছলমানৰ পলিটিক্স হা আপোনালোকে সকলোৱে জানে যে অপৰাধীৰ কোনো জাত নাই অপৰাধীৰ কোনো ধৰ্ম নাই অপৰাধীৰ কোনো এনেকুৱা ধৰণৰ বৰ্ণ নাই আপোনালোকে সকলোৱে জানে যি অপৰাধ কৰে তেওঁলোক অপৰাধী সেইটো সকলো জাতি সকলো ধৰ্ম সকলো বৰ্ণৰ মাজতে আছে সেই অপৰাধী কিন্তু বিজেপিয়ে এতিয়া টাৰ্গেট কৰি যিহেতু দুহেজাৰ চৌব্বিছ চনত হাৰিলে গতিকে অসমত আৰু বেছি হিন্দু মুছলমানৰ ৰাজনীতি কৰিবৰ কাৰণে আৰু মোৰতো ভয় হৈছে যে বিজেপিয়ে দুহেজাৰ ছাব্বিছ চনৰ আগত মানে সাংঘাটিক ধৰণৰ সাম্প্ৰদায়িক সংঘৰ্ষ আকৌ অসমত লগাই দিব মোৰতো সেইটো ভয় হৈছে গতিকে অতি সোনকালে অসমৰ ৰাইজে কথাটো বুজি উঠা দৰকাৰ অসমৰ ৰাইজে এই কথা উপলব্ধি কৰা দৰকাৰ আৰু বিজেপিৰ এই চক্ৰান্তত ভৰি নিদিবৰ কাৰণে মই সংখ্যাগুৰু আৰু সংখ্যালঘু সকলো ৰাইজকে এই সময়ত আহ্বান জনাইছোঁ এয়া অখিল গগৈ ভাক্য যে লোকসভাৰ নিৰ্বাচনত আচলতে যি ধৰণৰ ঠায়ে ঠায়ে মুখ ঠেকাচা খালে বিজেপিয়ে তাৰ আচলতে হতাশাগ্ৰস্ত হৈ এনেধৰণৰ মন্তব্য কৰা বুলি কৈছে আৰু আন নহ'লেও আচলতে হিন্দু মুছ মুছলমানৰ ৰাজনীতি কৰি ৰাজনৈতিক বৈতনি পাৰ হ'বলৈ চেষ্টা কৰা বুলি অখিল গগৈয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে